নমস্কাৰ আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্টৰ গুড মৰ্ণিং 18 মই জয়ন্ত মাধৱ গোস্বামী আৰম্ভণিতে জনাওঁ এটা ব্ৰেকিং নিউজ ৰাজ্যত পুনৰ অপহৰণ কাণ্ডৰ ঘটনা ONGCৰ তিনি কৰ্মচাৰীক এইবাৰ অপহৰণ দুৰ্বৃত্তৰ অপহৃত লোককেইজন হৈছে ৰিতুল শইকীয়া অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈ লাকুৱাৰ GCS 8ৰ সমীপৰ ৱৰ্ক অভাৰ ৰিগত কৰ্মৰত আছিল কৰ্মচাৰীকেইজন মঙলবাৰে মাজনিশা কৰ্মস্থলীৰ পৰাই অপহৰণ কৰে লোককেইজনক এখন এম্বুলেঞ্চত আহি অস্ত্ৰধাৰী দলে অপহৰণ কৰে তিনিজনকৈ কৰ্মচাৰীক উল্লেখযোগ্য যে কুইপৰ দুই কৰ্মচাৰী প্ৰণৱ গগৈ আৰু ৰাম কুমাৰক আলফা স্বাধীনে অপহৰণ কৰাৰ চাঞ্চল্য মাৰ নৌজাওঁতেই পুনৰ ONGCৰ তিনি কৰ্মচাৰীক অপহৰণ কৰাৰ ঘটনাই আতংকিত কৰি তুলিছে বিষয়া কৰ্মচাৰীসকলক আন এক চাঞ্চল্যকৰ অপহৰণ কাণ্ড এইবাৰ ONGCৰ তিনি কৰ্মচাৰীক অপহৰণ সশস্ত্ৰ দুৰ্বৃত্তৰ দলে অপহৰণ কৰে এম্বুলেঞ্চত আহিছিল সশস্ত্ৰ দুৰ্বৃত্তৰ দল আৰু তাৰ পিছতে অপহৰণ কৰা হয় ONGCৰ তিনি কৰ্মচাৰীক অপহৃত তিনি কৰ্মচাৰী হৈছে ৰিতুল শইকীয়া অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈ লাকুৱাৰ GCS 8ৰ সমীপৰ ৱৰ্ক অভাৰ ৰিগত কৰ্মৰত আছিল এই লোক তিনিজন মঙলবাৰে মাজনিশা কৰ্মস্থলীৰ পৰাই অপহৰণ কৰি লৈ যায় দুৰ্বৃত্তই এই তিনি কৰ্মচাৰীক অস্ত্ৰধাৰী দলে অপহৰণ কৰে তিনিজন কৰ্মচাৰীক শেহতীয়াকৈ কুইপৰ দুই কৰ্মচাৰী প্ৰণৱ গগৈ আৰু ৰাম কুমাৰক আলফা স্বাধীনে অপহৰণ কৰি মুকলি কৰি দিছে আৰু সেই চাঞ্চল্য মাৰ নৌজাওঁতেই পুনৰ ONGCৰ তিনি কৰ্মচাৰীক অপহৰণ কৰাৰ ঘটনাই তীব্ৰ আতংক তথা চাঞ্চল্য সৃষ্টি কৰিছে আমি টেলিভিছন স্ক্ৰীণত দেখুৱাইছো মোহিনী মোহন গগৈ ৰিতুল শইকীয়া আৰু অলকেশ শইকীয়া এই তিনি কৰ্মচাৰীক এইবাৰ অপহৰণ দুৰ্বৃত্তৰ এম্বুলেঞ্চত আহিছিল সশস্ত্ৰ দুৰ্বৃত্তৰ দল আৰু এম্বুলেঞ্চেৰে অপহৰণ কৰি লৈ যায় এই তিনিজন ONGCৰ কৰ্মচাৰীক কিন্তু কোনে অপহৰণ কৰিলে কি উদ্দেশ্যৰে অপহৰণ কৰিলে কিয় এতিয়াও পোহৰলৈ অহা নাই ইতিমধ্যে আৰক্ষী অনুসন্ধান আৰম্ভ কৰিছে যদিও কোনো ধৰণৰ সুংসূত্ৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই নবুল কোঁৱৰৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক নবুল কোঁৱৰ আছে আমাৰ সৈতে নবুল চাঞ্চল্যকৰ ঘটনা কুইপৰ দুই কৰ্মচাৰীক আলফা স্বাধীনে অপহৰণ কৰি মুকলি কৰি দিছে সেই চাঞ্চল্য অব্যাহত থকাৰ সময়তে এইবাৰ ONGCৰ তিনি কৰ্মচাৰীক অপহৰণ সশস্ত্ৰ দুৰ্বৃত্তৰ দলৰ হয় জয়ন্ত পুৱাই এক চাঞ্চল্যকৰ খবৰ আহিছিল গম পাইছিলো যে তিনিজন ONGCৰ কৰ্মচাৰীক কোনো বন্দুকধাৰী লোকে অপহৰণ কৰিছিল লাকুৱাৰ GCS 8ৰ কাষৰ এটা ৱৰ্ক অভাৰ ৰিগত তেওঁলোক কৰ্মৰত আছিল আৰু নিশা প্ৰায় ডেৰ বজাত বন্দুকধাৰী লোক আহিছিল এই ৰিগটোলৈ আৰু তাৰ পাছতেই তেওঁলোকে তিনিজন কৰ্মচাৰীক তাৰ পৰা উঠাই লৈ গৈছিল আচলতে এম্বুলেঞ্চ তেওঁলোকে লৈ অহা নাছিল ONGCৰ এখন ইমাৰ্জেঞ্চি গাড়ী এম্বুলেঞ্চ সেই ONGCৰ ৱৰ্ক অভাৰ ৰিগসমূহত থাকে তেওঁলোকে অফিচিয়েলিভাৱে সেইখন থাকে যিকোনো দুৰ্ঘটনা হওক বা কিবা অনাকাংক্ষিত ঘটনাৰ বাবে সেই এম্বুলেঞ্চ কেইখনে তেওঁলোকক সহায়ৰ হাত আগবঢ়ায় আৰু সেই তেনে এখন এম্বুলেঞ্চতে তেওঁলোক তিনিওজনক উঠাই লৈ গৈছিল বন্দুকধাৰী লোককেইজনে আৰু তাৰ পাছত পৰৱৰ্তী সময়ত এই এম্বুলেঞ্চখন পথৰ পৰা উভতাই পঠাই দিয়ে ড্ৰাইভাৰৰ সৈতে ঘূৰাই পঠাই দিয়ে বুলি আমি জানিব পাৰিছো আৰু শেহতীয়াকৈ ONGC অফিচিয়েল ফালৰ পৰা গম পোৱা গৈছে যে কোনো তাত উল্লেখ কৰা নাছিল যে ৰাতি কেইজনমান বন্দুকধাৰী লোক ৰিক্তলৈ সোমাই আহিছিল আৰু তেওঁলোকক তিনিওজনক লৈ গৈছিল অলকেশ শইকীয়া ৰিতুল শইকীয়া আৰু মোহিনী মোহন গগৈক তাৰ পৰা লৈ যোৱা হৈছিল আৰু ইয়াৰে অলকেশ শইকীয়া আৰু ৰিতুল শইকীয়াৰ ঘৰ হৈছে যোৰহাটত আৰু মোহিনী মোহন গগৈৰ ঘৰ হৈছে শিৱসাগৰ জিলাৰ ডিমৌত আৰু ইতিমধ্যে এই খবৰ বিয়পি পৰাৰ লগে লগে এক চাঞ্চল্যকৰ এক পৰিৱেশ হৈছে আচলতে সমগ্ৰ যি ONGCৰ কৰ্মচাৰী আছিল বিষয়া কৰ্মচাৰীসকলৰ মাজত এক তেওঁলোকে আচলতে ভয় খাইছে আচলতে যিহেতু যোৱা কিছুদিন পূৰ্বেই কুইপৰ দুজন কৰ্মচাৰীক আলফাই অপহৰণ কৰি পিছত মুকলি কৰি দিছিল আৰু সেই খবৰ মাৰ নাযাওঁতেই পুনৰ এই খবৰে সকলোকে চিন্তিত কৰি তুলিছে জয়ন্ত নবুল যিহেতু আপুনি উল্লেখ কৰিছে ডেৰমান বজাত প্ৰৱেশ কৰিছিল আৰু ONGCৰে এখন এম্বুলেঞ্চত তেওঁলোকক অপহৰণ কৰি লৈ যোৱা হৈছিল আঠ বাটত এৰি দিয়া হৈছিল এম্বুলেঞ্চখন গতিকে এই মুহূৰ্তত জানিব বিচাৰিম নবুল আপোনাৰ পৰা কেনেধৰণৰ কিমানজনীয়া দুৰ্বৃত্তৰ দল আছিল সেই সন্দৰ্ভত কিবা জানিব পৰা হৈছে নেকি এম্বুলেঞ্চৰ চালকজনে কিবা তথ্য প্ৰকাশ কৰিছে নেকি কিমান নিলগত এম্বুলেঞ্চখন এৰি দিয়া হৈছিল অপহৰণ কৰি লৈ যোৱাৰ পিছত
হয় ইতিমধ্যে আমি তেওঁলোকৰ লগত যিজন চালক আছিল চালকজনক আমি যোগাযোগ কৰিবলৈ চেষ্টা কৰিছোঁ, কিন্তু তেওঁ বৰ্তমান তেওঁক আমি পোৱা নাই। পৰৱৰ্তী সময়ত আমি জনাম তেওঁ আচলতে কেনেদৰে কেইজন লোক আহিছিল আৰু কেনেদৰে তেওঁক পুনৰ এৰি দিছিল আৰু সেই বিষয়ে আমি সবিশেষ নিউজ এইটিনৰ দৰ্শকসকলক জনাবলৈ সক্ষম হ'ল। কিন্তু বৰ্তমান আমি সেই যি ঠাইলৈ আমি আহি আছোঁ আৰু সেই ঠাইৰ তাৰ পাছতহে গম পোৱা যাব যে ড্ৰাইভাৰজনক ক'ত লগ পাম। আমি বৰ্তমানলৈকে সেই চালকজনক আমি লগ পোৱা নাই। যি সময়ত অপহরণ কাণ্ড সংঘটিত হয়েছিল নবুল, সেই সময়ত এই তিনিজন কর্মচারী আছিল নে অন্যান্য কর্মচারীও আছিল রিক্তুত? হয়, ওয়াকওভার রিগত সাধারণত তেওঁলোকে জনোৱা মতে আঠজন কর্মচারী থাকে, তাৰে তিনিজনক তেওঁলোকে লৈ গৈছে আৰু বাকী পাঁচজন বৰ্তমান তাতে আছে বুলি জানিব পৰা গৈছে। আঠজন কর্মচারী ওয়াকওভার রিগত কাম কৰি থাকে বুলি তেওঁলোকে জনাইছে এটা শিফট ওএনসি কর্মচারীসকলে। নবুল, আৰক্ষী অনুসন্ধান আৰম্ভ কৰিছেনে? বৰ্তমান তদন্ত চলাইছেনে? তদন্তৰ ক্ষেত্ৰত আৰক্ষীয়ে কিবা কথা প্ৰকাশ কৰিছে নেকি? কাক সন্দেহ কৰা হৈছে? এই অপহৰণ কাণ্ডত কোন জড়িত থাকিব পাৰে? হয় হয়, ইতিমধ্যে আৰক্ষীৰ লোক ইয়াত আহি উপস্থিত হৈছে। সেই আৰক্ষীয়ে অনুসন্ধান চলাই আছে, পৰৱৰ্তী সময়তে গম পোৱা যাব আচলতে এই অপহৰণ কাণ্ডৰ লগত কোন জড়িত হৈ আছে। সন্দেহ কৰিছে আলফা স্বাধীনকে, সন্দেহ কৰিছে এই অ' এন চি কৰ্মচাৰীসকলে আলফা স্বাধীনেই অপহৰণ কৰিছে বুলি জনাইছে। যিহেতু লাকুৱাৰ পৰা যিহেতু সোণাৰী চৰাইদেউ জিলালৈ বেছি দূৰ নহয় আৰু তাৰ পৰাই যিহেতু নাগালেণ্ড লাগি আছে, সীমান্ত হয়, গতিকে আলফাৰ বাহিৰে বেলেগ কোনো লোক আহিব বুলি সন্দেহ কৰা নাই, কিন্তু আলফা স্বাধীনকে তেওঁলোকে সন্দেহ কৰিছে। নিশ্চয়, এই মুহূৰ্তত জানিব বিচাৰিম নবুল, পৰিয়ালৰ সৈতে আপুনি বাৰ্তালাপ কৰিছে নেকি? এই যি তিনি কৰ্মচাৰী অপহৃত, তিনি কৰ্মচাৰীৰ পৰিয়ালে কিবা কথা সন্দেহ প্ৰকাশ কৰিছে? তেওঁলোকে কি কথা প্ৰকাশ কৰিছে অপহৰণ কাণ্ড সন্দৰ্ভত? হয়, পৰিয়ালটো ইয়াৰ পৰা কিছু দূৰ হয় যিহেতু যোৰহাটত দুজনৰ ঘৰ, যোৰহাটত এজনৰ ঘৰ, ডিমৌত আমাৰ যি ডিমৌৰ স্থানীয় সংবাদদাতা আছে আৰু যোৰহাটৰ যি সংবাদদাতা আছে তেওঁলোকে পৰিয়ালৰ সৈতে যোগাযোগ কৰিছে। ইতিমধ্যে তেওঁলোকে পৰৱৰ্তী সময়ত নিউজ এইটিনৰ দৰ্শকসকলক তেওঁলোকে জনাই যাব পৰিয়ালৰ লোকে তেওঁলোকৰ প্ৰতিক্ৰিয়া। দৃষ্টি ৰাখক আপুনি সমগ্ৰ বিষয়টোৰ ওপৰত নবুল, প্ৰতি মুহূৰ্তৰ আপডেট আমি লাভ কৰিম আপোনাৰ যোগেদি। আৰু সেয়া আছিল আমাৰ সাংবাদিক নবুল কোঁৱৰ আৰু প্ৰাথমিক তথ্য আমাক জনাইছে নিশা ডেৰ বজাত আহিছিল বন্দুকধাৰী দুৰ্বৃত্তৰ দল আৰু সেই সময়ত ট্ৰেকটোত আছিল প্ৰায় আঠজনকৈ কৰ্মচাৰীৰ দায়িত্বত আৰু কৰ্তব্যৰত অৱস্থাত থকা এই তিনি কৰ্মচাৰী ক্ৰমে ঋতুল শইকীয়া, অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈ নামৰ তিনিজন কৰ্মচাৰীক অপহৰণ কৰি লৈ যায় অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলে। কিন্তু কোন জড়িত আছে সেয়া প্ৰকৃতভাৱে বা স্পষ্টকৈ জানিব পৰা হোৱা নাই যদিও আলফা স্বাধীনক সন্দেহ কৰা হৈছে এই অপহৰণ কাণ্ডৰ সৈতে জড়িত থাকিব পাৰে আলফা স্বাধীন। আৰক্ষীৰ সঠিক তদন্ততহে জানিব পৰা যাব এই অপহৰণ কাণ্ডৰ সমগ্ৰ তথ্য। বৰ্তমান আৰক্ষী অনুসন্ধান আৰম্ভ কৰিছে, দুজনৰ ঘৰ যোৰহাটত, এজনৰ ঘৰ শিৱসাগৰত ডিমৌত বুলি জানিব পৰা হৈছে আৰু এই অপহৰণ কাণ্ডই ব্যাপক চাঞ্চল্য তথা আতংকৰ সৃষ্টি কৰিছে।